नमस्कार बंधुओं, रियल फैक्ट्स आसाम पुनः एक नतुन इनफर्मेटिव भिडिओर सहित आपल स्वागत जानसो। बंधुओं, इतिम्य 14/12/2022 अर्थात 14 डिसेम्बर तारिखे मैं आपलोक कैसी जोरहाट आपलोक पाम अर्थात एन मैं क्विज प्रतिजोगिता परचालना करम। बंधुओं, क्विज प्रतिजोगिता मैं जी प्रथम राउंड आम रिलेटेड क्रिया और साफल्य तार ऊपर मैं इतिम्य भिडिओ प्रस्तुत करलो, डेसक्रिप्शन दिया आस जिस ना चुना प्रथम भिडिओ चाय लगे तैयार अपना सीरियल कथाखि बुझी पा मैं सको कथा ताते उल्लेख करी आलोचना करम। इे क्विज प्रतिजोगिता द्वितीयटो राउंड जी राष्ट्रीय और आंतराष्ट्रीय पर्यायर किसान सहज प्रश्न मैं सीधी जीतु मैं 8, 9, 10 स्टूडेंटर प्रश्न समूह प्रस्तुत करे जिस कम्पिटिटिव एग्जाम प्रिपेरेशन करके चाह पारे जथेष ये भिडिओ उपकार गति के आपलोल्ड शेष लेकिन भिडिओ चाह मैं आरम्भ कर राष्ट्रीय आंतराष्ट्रीय पर्यायर पर চতুৰংগ FIFA World Cup 2022
মই এইটো কাৰণে প্ৰস্তুত লৈ আহিছোঁ তোমালোকে যাতে উৎসাহিত হ'বা আমাৰ সাধাৰণতে কি হয় কিছুমান খেল আমি গুৰুত্ব দিওঁ
এইটো কথা দিয়া হয় দ্রোণাচার্য কথা। দ্রোণাচার্য কথা কাক দিয়া হয়? যিজন প্রচার, যিজন প্রশিক্ষক থাকে। এটা আমরা বলছিম স্বাধীনা বরগোহাই ব্রজরাবার উপর কথা আনলে তেওঁ যিজনে ট্রেনিং দি আছে তেখেতক এই সন্মান দিয়া হয়। গতিকে এইটো হৈছে দ্রোণাচার্য এবাৰ। আমাৰ যি আমাৰ অর্জুনৰ কিবা আছিলে, আৰ্চাৰী গাইছিলে, ধনুকাৰ গাইছিলে, সেই নামেৰে এই বঁটাটো নামান্বিত কৰা হৈছে। গতিকে দ্রোণাচার্য বঁটা এই স্মাৰকটো চিহ্ন হৈছে। সকলোৱে অর্জুন ক'লে এটা বেলেগ তোমালে দি চাব পাৰা। সকলোৱে অর্জুন কৈছে আৰুতো বেছি বঁটা নাই খেল ৰিলেটেড, কেইটামানেই আছে বঁটা। এবাৰ প্ৰশ্ন, বস্তু নামবোৰ অলিম্পিকত ট্ৰেক এণ্ড ফিল্ড শাখাত প্ৰথম আৰু ব্যক্তিগতভাৱে দ্বিতীয়বাৰৰ বাবে স্বৰ্ণ পদক বঁটা লাভ কৰা ভাৰতীয় খেলুৱৈগৰাকী নাম কি? নাই উপায়, মই বেছি সময় কিন্তু হেৰি কৰি নাথাকোঁ। দিহিং পাটকাই, প্ৰথম মানে এথলেটিক্স আমাৰ জেভলিন যিবিলাক থাকে দৌৰ সেইবিলাক ফিল্ডত যিবিলাক হয় সেই ফিল্ডৰ ট্ৰেকত প্ৰথম এইটো প্ৰথম আৰু ব্যক্তিগত শাখাত দ্বিতীয়। গতিকে নীৰজ চোপ্ৰাৰ নাম সেইকাৰণে এই শাখাত থাকি যাব। তেওঁ ফিল্ডৰ ট্ৰেকত প্ৰথমবাৰৰ বাবে জেভলিনত পাইছে। তেওঁ প্ৰায় 88 মিটাৰত মাৰিছে, 88 মান জেভলিন থ্ৰ কৰিছিলে মিটাৰত। গতিকে নীৰজ চোপ্ৰাৰ নাম তোমালোকে সকলোৱে জানিব লাগে। এইটো প্ৰশ্ন এইটো এটা পোন্ধৰটা প্ৰশ্ন কাজিৰঙাত পারফরমেন্স বহুত ভাল হয়। এতিয়া ভারতীয় মহিলা ক্রিকেট দলের অধিনায়ক কোন? মিথালি রাজ। মিথালি রাজ আসলে রিটায়ার করে বন্ধুসকল, পুনৰ কৈছোঁ এইখিনি প্ৰশ্ন মই 8-9-10 ষ্টুডেণ্টৰ বাবে যিহেতু নিছোঁ, গতিকে ইয়াত অলপ সহজ প্ৰশ্নও গৈছে। মাধ্যমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছুমান জটিল প্ৰশ্নৰ লগতে অলপ সহজ প্ৰশ্নও নিব লগা হয় কুইজত। গতিকে নিশ্চয় আপোনালোকে চাই ভাল পালে। যিসকল অভিভাৱকে চাই আছে নিজৰ সন্তানক আপোনালোকে দেখাব পাৰিব, বা যিসকল বিদ্যালয় এতিয়ালৈকে ফিট ইণ্ডিয়া স্কুল উইকৰ কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰা নাই, তেওঁলোকৰ বাবেও এই ভিডিঅ'টো যথেষ্ট সহায় হ'ব। আৰু কম্পিটিটিভ এক্সাম ৰিলেটেড কুৱেশ্যনো যিহেতু আছে, গতিকে আমাৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কৰি থকা প্ৰাৰ্থীসকলৰ বাবেও এই ভিডিঅ'টো যথেষ্ট সহায় হ'ব। গতিকে আপোনালোকে যদি ভাল পালে আমাৰ এই ভিডিঅ'টো লাইক কৰি দিব, আৰু প্ৰথম খণ্ডটোৰ লিংক মই ডেছক্ৰিপশ্যনত দি থৈছোঁ, আপোনালোকে চাব পাৰিব। যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ আমি তৃতীয়টো খণ্ডত আপোনালোকক লগ পাম। তৃতীয়টো ৰাউণ্ড থাকিব কালচাৰ ৰিলেটেড কুৱেশ্যন, গতিকে তৃতীয় ৰাউণ্ডটো আপোনালোকে চাব। ধন্যবাদ। জয় অসম।